হয় নিশ্চয়কৈ যদিও আজি আহোমগুৰি ঐতিহ্যমণ্ডিত মহৰ যুঁজ, সেই মহৰ যুঁজ বাতিল কৰা হৈছে কোভিড পৰিস্থিতিৰ বাবে লক্ষ্য ৰাখি। তাৰ পৰিপ্ৰেক্ষিতত কিন্তু ৰাইজে যি আহোমগুৰিবাসী ৰাইজে সেই যি নিৰ্দেশ, সেই নিৰ্দেশ তেওঁলোকে পালন কৰা পৰিলক্ষিত হৈছে। যিটো ঐতিহ্যমণ্ডিত মহৰ যুঁজটি, সেই মহৰ যুঁজ তেওঁলোকে মহ লৈ অহা পৰিলক্ষিত হৈছে। এই যি পথাৰত আহোমগুৰি যি পথাৰত মহৰ যুঁজ হয়, প্ৰতি বছৰে মহৰ যুঁজ অনুষ্ঠিত হয়। আৰু সেই এই বছৰ কোভিড পৰিস্থিতিৰ বাবে লক্ষ্য ৰাখি যি মুখ্যমন্ত্ৰীৰ যি নিৰ্দেশ, যি কোভিড পৰিস্থিতিৰ বাবে লক্ষ্য ৰাখি কমিটিয়ে যি সিদ্ধান্ত গ্ৰহণ কৰিছিল যে মহৰ যুঁজ এবাৰ বাতিল কৰা হৈছে, কিন্তু তাক সমৰ্থন জনোৱা পৰিলক্ষিত হোৱা নাই। বহুত কম সংখ্যক লোকে তাক সমৰ্থন জনোৱা পৰিলক্ষিত হৈছে। আৰু এটা মহ এই স্থানলৈ অনা পৰিলক্ষিত হৈছে। ঢোল তাল বজাই সকলোৱে উল্লাসেৰে আহিছে। কি মই এই গোৱালৰ ওচৰত যাব বিচাৰিম দাদা, যিহেতু কোভিড পৰিস্থিতিৰ বাবে মহৰ যুঁজ বাতিল কৰা হৈছিলে, তাৰ পৰিপ্ৰেক্ষিতত আপোনালোকে মহ আনিছে যুঁজাবলৈ কি ক'ব? নাই, এয়া বিষয়ে অকণমান যুঁজ হ'লে অকণমান আউটত হ'লেও হ'বই, মেইন ফিল্ডত নহ'লেও আউটত হ'বই, যুঁজ অকণমান হ'ব। ঐতিহ্যমণ্ডিত মহৰ যুঁজ, মহৰ যুঁজ এখন আহোঁতে মহৰ যুঁজ হয়, এখন যুঁজ হ'বই লাগিব, অকণমান হ'লেও অকণমান হ'বই। নীতি নিৰ্দেশনা আছিলে যে নিৰ্দেশনা আছে যে 50 বছৰ হৈ গ'ল, এতিয়া হ'বই আকৌ নিশ্চিতভাৱে। তেওঁলোকে যি গোৱাল আছিলে মহৰ গোৱালে জনাবলৈ দিয়ে যে যি ঐতিহ্যমণ্ডিত মহৰ যুঁজ, সেই মহৰ যুঁজ তেওঁলোকে উদযাপন কৰিবই। যি স্থানত মহৰ যুঁজ উদযাপন কৰিছিলে সেই স্থানৰ পৰা অলপ হ'লেও আঁতৰত তেওঁলোকে মহৰ যুঁজ যি উদযাপন কৰিব। মই সামগ্ৰিক পৰিৱেশ মোৰ কেমেৰা সহযোগী ৰাজক দেখাবলৈ অনুৰোধ জনাইছোঁ। এইদৰে তেওঁলোকে এটা মহ লৈ আহিছে, ঢোল তালৰ শব্দৰে মুখৰিত হৈ পৰিছে যি আহোঁতগুৰি পথাৰ। আৰু এইদৰে সকলো ওলাই আহিছে যি মহৰ যুঁজ চাবলৈ, মহ যুঁজাবলৈ। যিহেতু যিমানে কোভিড পৰিস্থিতিৰ বাবে তেওঁলোকে যি নীতি নিৰ্দেশনা নিদিয়ক কিয় যিমান বাতিল নকৰে, কিন্তু ৰাইজে এই কথা মানি ল'বলৈ নোৱাৰে। কাৰণ ঐতিহ্যমণ্ডিত সেই মহৰ যুঁজ, সেই যি পৰম্পৰা, সেই পৰম্পৰা ৰক্ষা কৰিবই বুলি তেওঁলোকে দাবী কৰিছে। আৰু এজন ব্যক্তি আছে, তেওঁৰ কথা যাব বিচাৰিছে। দাদা, যিহেতু কোভিড পৰিস্থিতিৰ বাবে এই মহৰ যুঁজ বাতিল কৰা হৈছিল, ঐতিহ্যমণ্ডিত মহৰ যুঁজ, তাৰপিছতো ৰাইজে এনেকৈ মহ লৈ আহিছে, কি ক'ব? আচলতে এই বিষয়টো আমি চৰকাৰে যিটো নীতি নিৰ্দেশনা দিছে তাৰো আমাৰ সমৰ্থন আছে, কিন্তু এইটো আগৰ পৰা চলি অহা এটা অনুষ্ঠান, মই বেছি নকওঁ। যিহেতু পৰম্পৰা ৰক্ষাৰ স্বাৰ্থত যিহেতু প্ৰতি বছৰে যি মাঘৰ এক তাৰিখে, মাঘৰ বিহুৰ পিছদিনা মাঘৰ এক তাৰিখে তেওঁলোকে পৰম্পৰাগতভাৱে মহৰ যুঁজ উদযাপন কৰে এই আহোঁতগুৰি পথাৰত। আৰু সেই মহৰ যুঁজ, সেই পৰম্পৰা ৰক্ষাৰ স্বাৰ্থত কোভিড পৰিস্থিতিৰ বাবে মহৰ যুঁজ বাতিল কৰাৰ পাছতো তেওঁলোকে ওলাই আহিছে মহ যুঁজাবলৈ। আৰু মই তাৰ মাজলৈ যাব বিচাৰি মই সামগ্ৰিক পৰিৱেশ ৰাজক দেখাবলৈ অনুৰোধ জনাইছোঁ, যিমান দূৰ সম্ভৱ হয় ৰাজ সামগ্ৰিক পৰিৱেশ দেখাবলৈ অনুৰোধ জনাইছোঁ মই ৰাজক। এইদৰে এটা মহ অহা পৰিলক্ষিত হৈছে গোৱালসকলৰ গোৱালৰ যি মন্তব্য আমি ল'বলৈ চেষ্টা কৰিলোঁ। মই আৰক্ষীক আশ্ৰয় গৈছে, আৰক্ষীক আশ্ৰয় গৈছে। দাদা, কি ক'ব? আমি মানা কৰি আছোঁ, ইহঁতে আৰু অলপ মহ লৈ আহিছে, এইটো ওপৰলৈহে গম পাব এতিয়া। নামানে আপোনালোকে কিবা ব্যৱস্থা গ্ৰহণ কৰিম বুলি ভাবিছে নেকি? হয়, নিশ্চিতভাৱে আৰক্ষীয়ে বাধা প্ৰদান কৰি আহিছে, যিহেতু কাৰণ নিৰ্দেশ আছিলে যে মহৰ যুঁজ বাতিল কৰাৰ কাৰণ নিৰ্দেশ আছিলে, তাৰপিছত আৰক্ষীয়ে এইটো বৰ্তমান বাধা প্ৰদান কৰিছে। কিন্তু অঞ্চলবাসী ৰাইজে নোৱাৰাকৈ থাকিব নোৱাৰে, পৰম্পৰা ৰক্ষা নকৰাকৈতো থাকিব, তেনেকৈ ঐতিহ্যমণ্ডিত এই হেৰি এই যি মহৰ যুঁজ, সেই মহৰ যুঁজ অনুষ্ঠিত কৰিবলৈ আগবাঢ়ি আহিছে। যিমান নীতি নিৰ্দেশনাৰ পিছতো বাতিল কৰাৰ পাছতো তেওঁলোকে আগবাঢ়ি আহিছে তেওঁলোকৰ ঐতিহ্য ৰক্ষা কৰিবলৈ।